পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ মই প্ৰাঞ্জলে। আজিও আমাৰ সৈতে আছে জনপ্ৰিয় অভিনেতা দিগন্ত হাজৰিকা। দিগন্ত দা, স্বাগতম জনাইছোঁ আপোনাক। ধন্যবাদ। যিহেতু সকলোৱে ডিমাণ্ড কৰিছে আপোনাৰ অলপ কথা জানিবলৈ, মই সুধিব বিচাৰিছোঁ আপুনি কেনেধৰণে এই যাত্ৰাটো আৰম্ভ কৰিলে? নগাঁৱত আপোনাৰ ঘৰ, নগাঁৱৰ পৰা আপুনি কেনেধৰণে আগবাঢ়ি গ'ল, কেনেধৰণে বলিউডত ঋত্বিক ৰোশনৰ সৈতে তেওঁৰ চিনেমাত কাম কৰিবলৈ সুযোগ পালে, তাৰপিছত বহুকেইখন চিৰিয়েলো কৰিলে, সেই সকলোখিনি কথা যদি এবাৰ দৰ্শক কৈ দিয়ে। প্ৰথমে আৰম্ভণি হৈছিল গুৱাহাটীত আহিয়ে, কিন্তু মই নগাঁও যেতিয়া আছিলোঁ বৰ বেছি খেলা ধূলা লৈ ব্যস্ত আছিলোঁ, এক্টিং লৈ কোনো এনেকুৱা হাবিয়াস নাছিলে যে এক্টিং কৰিম। কিন্তু গুৱাহাটীলৈ আহিলোঁ, গুৱাহাটীত আহি প্ৰথমে মডেলিং ষ্টাৰ্ট কৰিলোঁ। চ' মডেলিং ষ্টাৰ্ট কৰি 3-4 বছৰমানৰ ভিতৰত মানুহে মোৰ ফেচটো অকণ ফেমিলিয়াৰ হৈ গ'ল, মানুহে এপ্ৰ'চ কৰা হ'ল যে সেইটো সময়ত খুব ভিডিঅ' ফিল্মবিলাক চলিছিলে, CD হেৰিত আহিছিলে, তো তেতিয়া এপ্ৰ'চ কৰিলে আৰু তেনেকেই ষ্টাৰ্ট কৰিলোঁ। প্ৰথমখন মাধুৰী বুলি এখন ভিডিঅ' ফিল্ম এখন কৰিছিলোঁ, পেৰেলেল লিড এটাত। সেইটো সময়ত মোৰ নাজানিছিলোঁ আচলতে এক্টিংটো কি হয়, আৰু নিজক যেতিয়া স্ক্ৰীণত দেখিছিলোঁ নিজকে বহুত মানে অড টাইপৰ কিবা এটা ফিল হৈছিলে যে একচুৱেলি মই পাৰফৰ্ম কৰিব পৰা নাই। তেনেকৈ এখন দুখনকৈ কাম কৰিলোঁ, মানস বৰুৱাৰ লগত কাম কৰিলোঁ, মুনিম বৰুৱাৰ লগত কাম কৰিলোঁ। যিমানে কাম কৰি কৰি থাকিলোঁ অলপ অলপকৈ পলিচ হৈ গৈ থাকিলোঁ, আৰু এনেকৈ কাম কৰি থকাৰ মাজতে এখন মোৰ মেৰী কম বুলি এখন চিনেমা এখনৰ কাৰণে অডিশ্যন হৈছিলে। অডিশ্যন হৈ পেলাই মই শ্বুটিং কৰাৰ কথা আছিলে, কিন্তু তেওঁলোকৰ ডেট ক্লাছ হ'ল এভাৰেষ্ট বুলি এখন চিৰিয়েলৰ কাৰণে, এখন ষ্টাৰ প্লাছৰ আছিলে। সেই চিৰিয়েলখন কৰিবলৈ মই এগ্ৰি কৰিলোঁ, আৰু এওঁলোকৰ ডেট পষ্টপন কৰি দিয়াৰ কাৰণে মোৰ ডেটটো ক্লাছ হৈ গ'ল, ক্লাছ হৈ মই কৰিব নোৱাৰিলোঁ। গতিকে হয়তো যি হয় ভালৰ কাৰণে হয়, মই এভাৰেষ্টখন কৰিলোঁ। এভাৰেষ্টখন কৰাৰ পিছত মোৰ ইমিডিয়েটলি মহেঞ্জোদাৰোখন কৰিলোঁ, কিছুমান এড ফিল্মছ কৰিলোঁ, আৰু তেনেকৈ শ্বৰ্ট ফিল্মছ, কিছুমান শ্বৰ্ট ফিল্ম আছে আমাৰ ইউটিউবত চাব পাৰে, যোনবিলাক ধৰক 12 মিলিয়ন 15 মিলিয়ন এনেকুৱা ভিউজ আছে। চ' যিখিনি কাম কৰিলোঁ ভালেই কৰিলোঁ, আই এম থেংকফুল টু গড। আৰু আপুনি যিহেতু সুধিলে ঋত্বিক ৰোশনৰ লগত কাম কৰিবলৈ, আচলতে মোৰ ঋত্বিক ৰোশনতকৈ আশুতোষ গোৱাৰিকৰৰ লগত কাম কৰা বেছি ইচ্ছা আছিলে, কাৰণ তেওঁৰ লগান মুভিখন ইমানেই ইনস্পায়াৰিং, ইমানেই ৱেল মেড মুভি যে তেওঁৰ প্ৰতি এটা এক্সট্ৰা এটা ৰেচপেক্ট আছে। আৰু তেনেকৈ তেওঁৰ লগত কাম কৰিলোঁ, তেওঁৰ লগত কাম কৰোঁতেই ঋত্বিক ৰোশনকো পাই গ'লোঁ। আৰু ঋত্বিক ৰোশন এভাৰেষ্টখনত তেওঁ প্ৰডিউচাৰ আছিলে, কিন্তু তথাপিও তেওঁ অভাৰঅল গোটেই বস্তুখিনি চাইছিলে, তেতিয়াৰ পৰা তেওঁ এটা তেওঁৰ সৈতে আপোনাৰ তেওঁৰ লগত এটা সম্পৰ্ক হৈ গ'ল। তাৰপিছত মহেঞ্জোদাৰোখন এণ্টায়াৰলি তেওঁ মানে ডিৰেকশ্যন কৰিছে, গতিকে তেওঁলোকত প্ৰায় 1.5 বছৰ সময় আমি কাম কৰিছোঁ। ঋত্বিক ৰোশনক সৰুৰ পৰাই মই ফেন, গতিকে ঋত্বিক ৰোশনৰ লগতো কাম কৰিলোঁ। আচলতে ছিনিয়ৰ চলমান খানো আপোনাৰ সাংঘাতিক ফেভৰেট বুলি আমি গম পাইছোঁ? চলমান খানো মোৰ ফেভৰেট। তেনেকৈ আচলতে যিসকল এক্টৰ্ছ আছে, আমিৰ খান মোৰ ফেভৰেট হয়, শ্বাহৰুখ খান মোৰ ফেভৰেট হয়, তেনেকৈ এতিয়া ৰণবীৰ সিং ফেভৰেট হয়, সকলো এক্টৰে আপুনি পাই থাকে? মই সকলোকে পোৱা নাই, কিন্তু যি কেইজনমান তেওঁলোকৰ ভিতৰত লগ পাইছোঁ, কাৰণ এৱাৰ্ড ফাংচনছবিলাকত মই কেইটামান এটেণ্ড কৰিছিলোঁ, গতিকে তাত লগ পাইছিলোঁ। আৰু ছিনিয়ৰ মানুহৰ যোনসকল মানে ডেডিকেটেড হয় তেওঁলোকৰ লগত কাম কৰাৰ মজাই বেলেগ, কাৰণ তেওঁলোকে বহুত ছিৰিয়াছলি কাম কৰে, আৰু কি হয় তেওঁলোকৰ আউটপুট যোনটো দিয়ে সেইটো দেখি নিজকে ইনস্পায়াৰ কৰিবলৈ মন যায় যে এওঁলোকে ইমান ভাল কৰে, আমিও হয়তো আৰু অলপ বেছি ভাল কৰিব পাৰিম নেকি। আৰু এতিয়া শেহতীয়াকৈ আপুনি এটা ৱেব ছিৰিজৰ সৈতে জড়িত হৈছে? এখন ৱেব ছিৰিজৰ কাম চলি আছে, কিন্তু আনফৰ্চুনেটলি মই এতিয়া ক'ব নোৱাৰোঁ, কাৰণ মোৰ এতিয়া মই ডিক্লেয়াৰ কৰিব নোৱাৰোঁ আচলতে, এগ্ৰিমেণ্ট তেনেকৈ আছে যিহেতু ডিক্লেয়াৰ কৰিব নোৱাৰে, কিন্তু অসমৰ বা ভাৰতৰ ৰাইজে সোনকালেই দেখা পাব চাগে। নেক্সট ইয়াৰ পাই যাব, মানে আৰু দুমাহ আছে, দুমাহৰ ভিতৰত পাই যাব। শ্বুটিং এতিয়ালৈকে কমপ্লিট হোৱা নাই, ফাৰ্ষ্ট স্কেডিউলটো হৈছে, ছেকেণ্ড স্কেডিউলটো ডিচেম্বৰত আছে, গতিকে মই ভাবোঁ যে হয়তো মিড অফ নেক্সট ইয়েৰ হয়তো দেখা পাব।
মানে 2020ৰ মাজভাগত এই ৱেব ছিৰিজটো আপোনালোকে দেখা পাব আৰু দিগন্ত হাজৰিকাক এটা বিশেষ ৰূপত দেখা পোৱাৰ সম্ভাৱনা আছে, আমি আশা কৰি থাকিম। এতিয়া মই অসমৰ যিসকল যুৱক চাম, এতিয়া অসমৰ বহু ল'ৰা ছোৱালী বা বহু এক্টৰ বা বহু গায়ক গায়িকা এতিয়া মুম্বাইত ব্যস্ত হৈ আছে আৰু বহুতে প্ৰতিষ্ঠা লাভ কৰিছে, বহুতে প্ৰতিষ্ঠা লাভ কৰিবও পৰা নাই, তেওঁলোকৰ বাবে আপুনি কি পৰামৰ্শ আগবঢ়াব, কেনেধৰণে তেওঁলোকে আগবঢ়াটো ভাল? বহুত ষ্ট্ৰাগল আছে আচলতে, পৰামৰ্শ দিব পৰা মানুহ মই নহয়, এক নম্বৰ কথা। আৰু দুই নম্বৰ কথা কি হয়, কিবা এটা বস্তু যেতিয়া পেচন হিচাপে লোৱা যায় সেই বস্তুটোৰ ওপৰত নিজৰ সময়, নিজৰ বুদ্ধি, নিজৰ ইম'শ্যনছ দি থকা যায়, এটা সময়ত গৈ হয়তো টাইম লাগিব পাৰে, মই নকওঁ যে এদিনত মানুহ ছাকচেছফুল হয়। যিসকল আমি ছাকচেছফুল মানুহ দেখি আছোঁ সদায়, তেওঁলোকৰ সেই ছাকচেছটোৰ পিছত বহুত হাৰ্ডৱৰ্ক, বহুত সময় মানে সোমাই আছে। গতিকে মই মোৰ ছাজেশ্যন হয় যে মানুহে এটা বস্তুত যদি সেই বস্তুটো মানে মানুহৰ পেচন হয়, তেতিয়াহ'লে সেই পেচনটোক সময় দিব লাগিব, সেই পেচনটোক মৰম দিব লাগিব, সেই পেচনটো গ্ৰ' কৰিবলৈ মানুহে তাক ফাৰ্টিলাইজাৰ্ছ দিব লাগিব, পানী দিব লাগিব। গতিকে সময়ৰ লগে লগে মানুহৰ সেই ষ্ট্ৰাগলটো কামত আহে আচলতে। ফ্ৰী ফ্ৰেংক সুধিছোঁ, বহুতে জানিব বিচাৰে, কমেণ্টছত মোকো এইখিনি কথা সোধে যে বলিউডত সকলো প্ৰতিষ্ঠা নহয়, সকলোৱে সেই ফিল্মটো নাপায়, ফিল্ম নাপালেও আৰ্ণিং হৈ থাকেনে যে এখন ঘৰ চলাব পাৰি অন্য কাম কৰি, যেনে আপোনাৰ চিৰিয়েলৰ সৰু ৰোল এটাই পালে বা তেনেকুৱা ছাইড ৰোল কৰি আৰ্ণিং ঠিকে হৈ থাকিব? মই বম্বেত থকাৰ কেইবছৰ মই এটা বস্তু ফিল কৰিলোঁ যে বম্বেত কোনো মানুহে মানে খাবলৈ নাপায় নমৰে, কাৰণ কিবা নহয় কিবা কাম চলি থাকে আৰু সকলোৰে মানে খাবলৈ নোপোৱা অৱস্থা কেতিয়াও নহয়। গতিকে আৰু কামৰ অভাৱ নাই বুলি কয়, কামৰ অভাৱ নাই, যদিও আৰ্টিষ্ট তাত বহুত বেছি, মই মিউজিক ইণ্ডাষ্ট্ৰীৰ কথা কওঁ বা এক্টিং ইণ্ডাষ্ট্ৰীৰ কথা কওঁ, বহুতেই, কাৰণ গোটেই ইণ্ডিয়াৰ, ইনফেক্ট ইণ্ডিয়াৰ বাহিৰৰো বহুত আৰ্টিষ্ট বম্বেলৈকে আহে, কাৰণ বম্বেখন ফিল্ম ইণ্ডাষ্ট্ৰী হাব হয়, ফিল্ম মিউজিকৰ কাৰণে হাব হয়, গতিকে বহুত মানুহ বম্বেলৈ আহে আৰু বহুত মানুহে মানে পেৰেলেলি একেলগে ষ্ট্ৰাগল কৰি গৈ থাকে। গতিকে তাৰ ভিতৰত কিছুমান মানুহ ছাকচেছফুল হয়, কিছুমান মানুহ নহয়, কিছুমান সোনকালে ছাকচেছফুল হয়, কিছুমান দেৰিকৈ ছাকচেছফুল হয়। গতিকে ডেডিকেশ্যনটো এনেকুৱা নহয় যে কাৰোবাৰ কম কাৰোবাৰ বেছি আছে, সকলোৱে সমান ডেডিকেশ্যন দিয়ে কাম কৰে, কিন্তু থাকে নহয় ষ্টাৰ্ছৰ কথা আছে বা বহুত এলিমেণ্টছ কিছুমান আছে, কিছুমানে সোনকালে কৰি যায়, কিছুমানে দেৰি হৈ যায়। ঠিক আছে, এতিয়া মই শেষ কৰিম, কিন্তু তাৰ পূৰ্বে আপোনাৰ ব্যক্তিগত জীৱনৰ কথা অলপ জানিব বিচাৰিছোঁ। দিগন্ত হাজৰিকাৰ জীৱনত কোন কোন আছে, ফেমিলিত কোন কোন আছে? মোৰ ফেমিলিত মা আছে, দেউতা আছে, মোৰ বাইদেউ আছে, মোৰ দাদা আছে, দাদা বাইদেউৰ এতিয়া এক্সটেণ্ডেড ফেমিলি আছে, মানে মোৰ দাদা ৱাইফ, বাচ্চা এটা আছে, বাইদেউৰ ভিনদেউ আছে, ভিনদেউৰ দুটা, এজন ল'ৰা আৰু এজনী ছোৱালী আছে, গতিকে সেইটোৱে মোৰ এক্সটেণ্ডেড ফেমিলি। আপোনাৰ পৰিয়াল কেতিয়া আগবাঢ়িব ব্যক্তিগত? এতিয়ালৈকে ভবা নাই, অলপ টাইম হয়তো লাগিব, কাৰণ মই কামত কিবাকিবি ব্যস্ত হৈ থাকোঁ, হয়তো এতিয়া মানে ফেমিলি আহি গ'লেও মই হয়তো টাইম দিব নোৱাৰিম, মানে এতিয়া নিজৰ কামটোক বেছি গুৰুত্ব দিছে, নিজৰ কামটোক মই বেছি হেৰি কৰোঁ। ঠিক আছে, আমাৰ শুভকামনা আছে সদায় আপোনালোকক, ধন্যবাদ। আৰু দিগন্ত হাজৰিকা অসমত যি নাম কৰিছে, বলিউডতো শেহতীয়াকৈ যি নাম কৰি আছে, সেই ধাৰাবাহিকতাতে অক্ষুণ্ণ ৰাখক আৰু ভাল ভাল কাম কৰক, অসমৰ ৰাইজে যাতে দিগন্ত হাজৰিকাক লৈ গৌৰৱ কৰিব পাৰে সেয়া আমি কামনা কৰিছোঁ, শুভকামনা আপোনালোকক। ধন্যবাদ। আৰু মোৰ যদি ইউটিউব ভিউৱাৰ্ছসকলৰ বাবে, ছাবস্ক্ৰাইবাৰসকলৰ বাবে আপুনি কিবা এটা মেছেজ দি দিয়ে শেষত? প্ৰাঞ্জলপ্ৰতিম হাজৰিকাৰ এই চেনেলটো মই আগৰ পৰা ফলো কৰিছোঁ আৰু তেওঁৰ লগত আজি কথা পাতি মোৰ খুব ভাল লাগিলে, আৰু মই আপোনালোকক আহ্বান জনাওঁ যে এই চেনেলটো আপোনালোকে চাওক, ইয়াতে বহুত বেলেগ বেলেগ টাইপৰ বহুতেই ছাবজেক্ট আছে, হয়তো কিছুমান ছাবজেক্ট আপোনালোকে খুব ভাল পাব পাৰে, গতিকে মই আপোনালোকক কওঁ যে এই চেনেলটো চাওক, ইয়াৰ লাইক কৰক, ছাবস্ক্ৰাইব কৰক, আৰু প্ৰাঞ্জল আছে, গতিকে
হয় দিগন্ত হাজৰিকাই ইতিমধ্যে ক'লে। প্ৰিয় দৰ্শক, আপোনালোকৰ সেইটো ভাল লগাৰ ওপৰত কথা, যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু দিগন্ত হাজৰিকা আমাৰ সৈতে আহি থাকিব বিভিন্ন সময়ত, লগতে আন আন অভিনেতা অভিনেত্ৰী বা কলা কুশলী সংগীত শিল্পী সকলোকে মই মোৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিম। চাই থাকিব, আগন্তুক দিনত অতি সোনকালে লগ পাই আছোঁ। ধন্যবাদ দিগন্ত হাজৰিকা আপোনাক এইখিনি সময় দিয়াৰ বাবে। থেংক ইউ।